ৰূপহিয়াতত সংঘটিত মানৱ সমাজক লজ্জানত কৰা এক জঘন্য কাণ্ড। 8 বছৰীয়া নাবালিকাক ধৰ্ষণ কৰাৰ অভিযোগ 58 বছৰীয়া নৰাধম ইছামুদ্দিনৰ বিৰুদ্ধে। এই ঘটনা সংঘটিত হৈছে ৰূপহিয়াতৰ ঔৱানাত। 8 বছৰীয়া নাবালিকাক ধৰ্ষণ কৰিলে 58 বছৰীয়া ইছামুদ্দিন নামৰ পাষণ্ডটোৱে। ইছামুদ্দিন নামৰ পাষণ্ডটোৱে নাবালিকাগৰাকীক নিজ গৃহলৈ ফচলাই নি সংঘটিত কৰে এই ধৰ্ষণ কাণ্ড। ইছামুদ্দিন নামৰ 58 বছৰীয়া পাষণ্ডটোক ৰাইজে আটক কৰি ৰূপহিয়াত আৰক্ষী থানাত গতাই দিয়ে। ৰূপহিয়াত আৰক্ষীৰ তদন্ত আৰম্ভ কৰে। ঘটনাটো মোৰ ছোৱালীটো এই মাদ্ৰাছা মছজিদ পঢ়িব গৈছে, তাত মাষ্টুনি আছে, মাষ্টুনি চাগে নোমোহল আমাক কোৱা নাই, আমাক নকয়, ভয় খাই যায় মই মাৰিম বুলি গম পাই। মোৰ ছোৱালীটো সৰু ছোৱালী 7 বছৰ ছোৱালী হয়, মাষ্টুনি চাই গৈছে ভাইটা মোক এনেকৈ এনেকৈ মোটাটো নহয় মোক এনেকৈ এনেকৈ কাম কৰিছে, মোক এনেকৈ কাপোৰ খুলি কিনে এনেকৈ মোক কৰিছে, এনেকৈ কাম কৰিছে মোক, এনেকৈ কৈছে মোক, কৈছে মোৰ কথাটো মোক কাম নকৰিব, মোক বেয়া লাগিছে। কোনে কৰিছে? কাপোৰ বিলটা বাছ কৰি তুমি বাচন কিটা ধুই দিয়া।